আজি ৰাতিপুৱা ফুৰিব যাওঁতে মানে পলাশ ফুল সৰি আছিলে জানে নহয় এতিয়া ফাগুন মাহত পলাশ ফুলৰ কথা গতিকে সৰি আছিলে মানে নুপুতলাকৈ থাকিবই নোৱাৰিলোঁ অলপ পুতলি লৈ আহিলোঁ মানে পলাশ ফুল বুলি ক'লে মোৰ এটা কথা খুব মনলৈ আহে আমি যেতিয়া সৰু সৰু আছিলোঁ তেতিয়া বৰদোৱাত আমাৰ মামাহঁতৰ ঘৰ তাৰপিছত সেই আমি ফাকুৱাত গ'লে দৌল দৌল মন্দিৰত যেতিয়া আমি সোমাব যাওঁ তেতিয়া আমাৰ ককাত দেউতা ককাদেউতা তাৰমানে এই দৌল মন্দিৰৰ ভিতৰত বহি পেলাই নিৰ্মালি দিয়ে ফাকুৱাত মানুহক ককাদেউতাৰ নাম লগোৱা আছিলে তলৰ আৰু নিৰ্মালি দিয়ে আমি তেতিয়া নিৰ্মালি ল'বলৈ যাওঁ সেই শুকান পলাশ ফুলবিলাক আমাক নিৰ্মালি দিয়ে হাতত মানে সেই কথাটো মোৰ পলাশ বুলি ক'লেই সেই কথাটো মানে খুব মানে স্মৃতিত মানে ভাহি থাকে সেই দৃশ্যটো সেই শুকান পলাশ ফুলকেইটা নিৰ্মালি কিমান আদৰেৰে লৈছিলোঁ ককাদেউতাই কেনেকৈ দিছিলে গোটেই দৃশ্যটো মানে মনত ভাহি আহে এই ৰাতিপুৱা খোজকাঢ়িবলৈ যাওঁতে এঠাইত মানে পলাশ গছ কেইজোপামান আছে একদম এতিয়া জানে নহয় ফাগুন মাহ পলাশে একদম ফুলি মানে তল ভৰি ফুলি আছে সৰি আছে এই মানে তাৰে কেইটামান পলাশ ফুল বুটলি আনিলোঁ সেইফালে ঘৰৰ বিলাহী কেইটামানো আছে সেইকেইটাও ছিঙি আনিছোঁ এই কাঁহী এখনত এনেকৈ থৈ ফ্ৰিজত সোমাই থৈ দিওঁ আগতে পলিথিনত থৈছিলোঁ বিলাহীবিলাক পলিথিনত থ'লে মানে বিলাহীবিলাক গেলি গেলি যায় হেঁচা পৰি পৰি এতিয়া মানে হেঁচা নিদিয়াকৈ এটা এটাকৈ এনেকৈ এনেকৈ বিলাহী থ'লে বহুত দিন থাকে মই মানে নিজে ভাবি ভাবি কথাটো উলিয়ালোঁ গেলি গেলি যায় বিলাহীবিলাক গতিকে এনেকৈ থৈ দিওঁচোন বাৰু কেনেকুৱা হয় চাওঁ বুলি ক'লে থৈ দিলোঁ এই বিটটোৰ সৈতে থৈ দিব লাগে এটা এটাকৈ এনেকৈ কাঁহী কাঁহী এখনতে বহল কাঁহী এখনতে থৈ দিছোঁ আৰু বহুত দিন হ'ল কিন্তু ভাল হৈ আছে বৰ ধুনীয়া হৈ আছে বিলাহীকেইটা ফ্ৰেছ হৈ আছে হেঁচা নপৰে যে এইটো কাৰণে ভাল হৈ আছে চাগে শাকো অলপমান আনিলোঁ কুটি কাটি থৈ দিছোঁ ধুই পখালি ইয়াতে মানে বাৰে মিহলি শাক আছে আৰু জিলমিল শাক আছে ৰঙালাও আগ আছে পানীলাও আগ আছে দুই এটা মৰিচাৰ হেৰিও আছে আগু আছে এনেকৈ সেইখিনি ধুই কৰি টুকুৰা টুকুৰ কৰি থৈ দিছোঁ পিঁয়াজ চিঁয়াজ কেঁচা জলকীয়া দি পেলাই ভাজিম ভাবিছোঁ কি আৰু অলপ মাংস আছে ভাবিছোঁ কি ইয়াৰ লগত মাংসটো মানে দি দিম তেতিয়া মানে টেষ্টি হ'ব বোলো সেইটো কাৰণে এইখিনি জাৰ যোগাৰ কৰি থলোঁ আৰু এতিয়াতো জানেই ঘৰত কেনেকুৱা ধূলি হয় সকলোৰে ঘৰতে চাগে একেই অৱস্থা এটা ক'তো ফুলদানি থ'ব নোৱাৰি ফুল এটা থ'ব নোৱাৰি গোটেইখন মানে ধূলি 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 সদায় পাতবিলাক মচিব লাগে তেতিয়াহে ফ্ৰেছ হৈ থাকে নহ'বা মানে ভালেই নালাগে গোটেই ধূলি পৰি মানে পাতৰ চিন মকামবিলাকেই বেয়া হৈ যায়গৈ এইয়া ৰাতিপুৱাৰ পৰা এই ৱাক কৰি আহি মুখাত ধুই মানে চাহ তাহ খাই লৈ পেলাই এই পাতবিলাক বোলো চাফা কৰি লওঁ নহ'বা নিজৰ মনটোৱে ভাল নালাগে কিবা লেতেৰা লেতেৰা লাগি থাকে গতিকে মানে এয়া মানে এদিন যদি চাফা নকৰোঁ পিছদিনা দেখিব একদম বগা হৈ আছে ধূলিয়ে একজাক্টমান ভাল বৰষুণ দিয়াহেঁতেন অৱশ্যে অলপ কাম কমিলহেঁতেন এইবিলাক ধূলিৰ কামবিলাক কিন্তু এতিয়া দেখিছোঁ নাই নহ'ব এইটো চাফা কৰিয়েই থাকিব লাগিব বাহিৰতো কিছুমান আছে সেইবিলাকো চাফা কৰিব লাগে ইমান লেতেৰা হৈছে মানে এইবিলাক চব চাফা কৰিলোঁ মানে সেইবিলাক চব চাফা কৰিলোঁ এইবিলাক মানে চব চাফা কৰিলোঁ আৰু এইজোপা হ'ল স্নেক প্লেণ্ট লাকি বেম্বো এই লাকি বেম্বোজোপা চাফা কৰিবলৈ আছে নেকি জানে সেইজোপা চাফা কৰা নাই কিমান লেতেৰা পাত নেকি ধৰিবই নোৱাৰিলোঁ মানে ইমান লেতেৰা হৈছে তাৰপিছত এই এইবিলাক চব মানে পানী দি দি মচি মচি চাফা কৰিলোঁ এই ষ্টেণ্ডালত যিমানবিলাক আছে এইবিলাক চব মানে মচিলোঁ এইবিলাক এইয়া এয়া লগাইছোঁ আৰু ফুল চুলবিলাক এইজোপা এজোপা এইজোপা এজোপা কি নাম মই ইমান বিশেষ নাজানো কিন্তু বৰ ভাল লাগে পাতকেইটাৰ কালাৰকেইটা ৰঙা ৰঙা হয় তাৰপিছত ভণ্টীৰ ঘৰৰ পৰা আনিছিলোঁ মোৰ ভণ্টীয়ে দিছিলে তাৰপিছত আকৌ এইডাল এডাল এইডাল অৱশ্যে বেলেগ বেলেগ আৰু সেইডালৰ নিচিনা নহয় এইটো এইটো ফ্ৰীডটো বেলেগ হয় তাৰপিছত এই স্নেক প্লেণ্টকেইটা চাফা কৰিব আছে এইকেইটা মানে এইকেইটা কৰিব লাগিব আৰু স্পাইডাৰ মানে বন টাইপৰে আৰু এইটোও চাফা কৰিব লাগিব মানে খজুৱাই যায় বুজিছেনে বালিবিলাক পৰিলে সেইদিনা মানে বজাৰত গ'লোঁ তাৰপিছত বজাৰ চজাৰ কিবাকিবি কৰোঁতে আকৌ এইটো ফুলদানিটো মানে ভাল লাগিলে লৈ আহিলোঁ আৰু এনেকৈ মানে বজাৰত গ'লে কিবা এটা মানে ফুলৰ বস্তু ভাল লাগিলে লৈ অহা যায় এইটো বৰ ভাল লাগিলে পাতলা গুলপীয়া নিচিনা প্লাষ্টিক হয় তথাপি থৈ দিছোঁ আৰু কিন্তু খুব লেতেৰা হ'ব চাগে ধুই থাকিব লাগিব আৰু ধুই থাকিলে চাগিলে এৰায়ে যাব এইবিলাক আৰু তথাপি আৰু মোৰ ভাল লাগিলে যে এইকাৰণে লৈ আহিলোঁ দাম এতিয়া আজি যোৱা ৰাতি মানে কথা এটা হ'ল বুজিছেনে আজি ৰাতি মানে কি হ'ল একদম শ্লিপ পেৰালাইচিছৰ নিচিনা হৈ গ'ল মানে জানেই নহয় এনেকুৱা হ'লে মানে হাত ভৰিবিলাক মানে কিবা মানে একদম লৰচৰ কৰিব নোৱাৰা নিচিনা হৈ ঘামি চামি একদম মানুহ মানে কিবা নিচিনা হৈ যায় এইটো আচলতে বৰ ভয়ংকৰ কেতিয়াবা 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 হয় কিন্তু সকলো মানুহৰ এদিন নহয় এদিন জীৱনত হৈয়েই হৈছে মোৰো আগতে কেতিয়াবা কেতিয়াবা হয় আজি বহু বছৰ হ'ল নাই আজি মানে কি জানো এনেকুৱা হৈ গ'ল মানে ভয়ে খাই গ'লোঁ আগৰ মানুহে এইটোকে মানে ভূটে ধৰা বুলি কৈ দিয়ে আচলতে হয়নে নহয় বাৰু আপোনালোকে জানে নহয় এই কথাটো এতিয়া কেনেকুৱা শুকান শুকান গম পাইছেই নহয় বতৰটো মানে পানী নাখালে যে একদম আৰু চেচ সিকিন চিস্কিন বেয়া হৈ যাব আপোনালোকে ভালকৈ পানী চানী খাই থাকিব ময়ে নেমু অলপ ছিঙি আনি থৈ দিছোঁ অলপ নহয় তিনিটা চাৰিটা চিঙিছিলোঁ তাৰে এটা ৰাতিপুৱা চেপি পেলাই খালোঁ অকণমান কুহুমীয়া গৰম পানীৰ লগত আপোনালোকেও নেমু চেমু খাই থাকিব আৰু এতিয়া কিটচেনলৈ যাওঁ কেইটা বাজিছে এতিয়া চাৰে দহটা বাজিছে এতিয়া কিবা এটা বনাই খাওঁগৈ কি বনাই খাম আচলতে মই ৰাতিপুৱা গাখীৰ আৰু অকণমান কঢ়াই কৰি খাওঁ দুই চামুচমান লৈ কেতিয়াবা বা কেতিয়াবা ৰুটি বনাওঁ শুকান ৰুটি খাওঁ অৱশ্যে এলাহ লাগে বনাবৰ কাৰণে তথাপি আৰু কেতিয়াবা বনাই খাওঁ বিশেষকৈ মাংস থাকিলে মই ৰুটি এখন বনাই খাওঁ পটককৈ আজি ৰুটিয়ে বনাম চাগে অকণমান মাংস অকণমান আছে কানিৰে মাংস গতিকে এতিয়া আজিলৈ আহিছোঁ আৰু আপোনালোকক এৰিছোঁ আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ নতুন এটা ভিডিঅ'ৰে আপোনালোকক লগ পোৱাৰ হ'লে আজিলৈ আহোঁ নমস্কাৰ সকলো ভালে থাকক